আৰু কেইটামান মুহূৰ্ত ইতিমধ্যে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আহি পোৱাৰ বাবে উথপথপ হৈছেগৈ সোনাৰাম হাইস্কুল খেলপথাৰ আৰু সোনাৰাম খেলপথাৰৰ পৰা আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম পৰিৱেশ কেজৰিৱালৰ লগত অসমলৈ আহিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন সিং মানে আৰু সোনাৰাম হাইস্কুলৰ খেলপথাৰত এনেকৈ এতিয়া বিশাল জনসভাত অংশ ল'ব অৰবিন্দ কেজৰিৱালে আৰু লগতে ভগৱন পানু তেওঁৰ উপস্থিত থাকিব পোনপ্ৰথমবাৰৰ বাবে অসমত আপৰ এই বিশাল জনসভা আয়োজন কৰা হৈছে সোনাৰাম খেলপথাৰত আপৰ নেতাকৰ্মী সমবেত হোৱা আৰম্ভ হৈছে সমাগম ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা অহা আপৰ সমৰ্থকসকল অসমৰ ৰাইজক আকৰ্ষিত কৰাৰ লক্ষ্যৰে তেওঁলোকে সংকল্প সভা বুলি ইয়াক শিৰোনাম দিছে এই সংকল্প সভাত তেওঁলোকে সংকল্প ল'ব ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলৰ সৈতে এক সংকল্প তেওঁলোকে ল'ব আৰু সেই সংকল্পৰ বাবে সকলোকে আহ্বান জনাইছে কেজৰিৱালৰ সভাত আপত যোগ নিদিয়ে কোনো দল সংগঠনৰ নেতাই অৱশ্যে আৰু গুৱাহাটী মহানগৰীৰ সোনাৰাম খেলপথাৰত হ'বলগীয়া জনসভাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু এই সভাত খেলপথাৰত আপৰ সমৰ্থকৰে ভৰি পৰাৰ আশা প্ৰকাশ কৰিছে তেওঁলোকে আৰু সকলোৱে একেলগে সংকল্প লোৱাৰো আশা প্ৰকাশ কৰিছে আপৰ নেতাবৃন্দই